যোৱাকালি গুৱাহাটীৰ এয়াৰপোৰ্টত আপোনাৰ বতাহৰ গতিবেগ 43 নট আছিল, আৰু এই 43 নট বতাহ আপোনাৰ 1 মিনিট সময়ৰ কাৰণে আছিল। এই সময়ছোৱাত আমাৰ ইয়াত শিলাবৰষুণো হৈছিল, আৰু শিলাবৰষুণৰ যিটো আপোনাৰ ডায়মিটাৰ 1.4 চেণ্টিমিটাৰ ডায়মিটাৰ আছিল আমাৰ এয়াৰপোৰ্টত। আৰু গুৱাহাটী এয়াৰপোৰ্টত যোৱাকালি 59.6 মিলিমিটাৰ বৰষুণ হৈছিল। আৰু ঠিক তেনে আজিও আমাৰ যিটো নৰ্থ ইষ্ট আছামৰ ওপৰত 0.9 কিলোমিটাৰ সাগৰ পৃষ্ঠৰ পৰা আমাৰ যিটো চাইক্লনিক চাৰ্কুলেশ্যন আছে, আৰু নৰ্থ ইষ্ট বিহাৰত আৰু এডজইনিং চাব হিমালয়ান ৱেষ্ট বেংগলৰ ওপৰত যিটো আমাৰ বতাহৰ মানে চাইক্লনিক চাৰ্কুলেশ্যন আছে, তাৰ প্ৰভাৱত আজিও অসমৰ বিশেষকৈ নামনি অসম, উজনি অসম আৰু বৰাক উপত্যকাৰ দুই এখন জিলাত বতাহৰ গতিবেগ 40 বা 45 কিলোমিটাৰৰ ভিতৰত বতাহৰ সম্ভাৱনা আছে। লগতে দুই এখন জিলাৰ দুই এঠাইত প্ৰবল বৃষ্টিপাতৰো সম্ভাৱনা আছে। কাইলৈ আৰু পৰহিলে অৰ্থাৎ 2 তাৰিখ আৰু 3 তাৰিখে কিছু পৰিমাণে কম হ'ব, কিন্তু 4 তাৰিখৰ পৰা আমি আকৌ সম্ভাৱনা প্ৰকট কৰিছোঁ যাতে বিজুলী ঢেৰেকনিসহ বিভিন্ন ঠাইত অসমৰ বৰষুণ হোৱাৰ সম্ভাৱনা আছে। এইবাৰ বহাগৰ আগে আগে মানে প্ৰবল বৃষ্টিপাতৰ সম্ভাৱনাটো আছে নেকি? আছে, আজিও আপোনাৰ অসমৰ দুই এখন জিলাত, বিশেষকৈ আমি উজনি অসমৰ দেখিছোঁ ডিব্ৰুগড় বা তিনিচুকীয়া জিলাৰ দুই এঠাইত আজিও প্ৰবল বৰষুণ হ'ব। কাইলৈ আৰু পৰহিলৈ কম হ'ব, কিন্তু 4 তাৰিখে আকৌ প্ৰবল বৃষ্টিপাতৰ সম্ভাৱনা আছে। শিলাবৃষ্টিও দুই এঠাইত হোৱাৰ সম্ভাৱনা, ধুমুহা আপোনাৰ ঘণ্টাত 40 বা 50 কিলোমিটাৰ গতিবেগত থাকে। এই প্ৰভাৱটো অসমত নে উত্তৰ পূৰ্বাঞ্চলত? উত্তৰ পূৰ্বাঞ্চলো আছে, উত্তৰ পূৰ্বাঞ্চলৰ গোটেইখন ৰাজ্যতে পৰিছে, বিশেষকৈ অসম আৰু অৰুণাচল প্ৰদেশত আৰু ত্ৰিপুৰাত আমি এইকেইদিনত বতাহৰ পৰিৱেশ দেখা পাইছোঁ। আচলতে কিহৰ কাৰণে হৈছে? আচলতে সাগৰ পৃষ্ঠৰ ওপৰত যিটো আমাৰ 0.9 কিলোমিটাৰ ওপৰত যিটো চাইক্লনিক চাৰ্কুলেশ্যন সৃষ্টি হৈছে, আৰু বংগোপসাগৰৰ পৰা যিটো মানে মইশ্যাৰ ইনকাৰ্চন হৈছে, তাৰ প্ৰভাৱত অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ বেছিভাগ ঠাইতে এইকেইদিন বৰষুণ আৰু লগতে বতাহৰ তাণ্ডৱ চলি আছে।